নমস্কাৰ, স্বাগতম জনাইছো। আপুনি চাই আছে প্ৰাইম টাইম 18 ষ্টুডিঅত, মই গীতাশ্ৰী। নমস্কাৰ, প্ৰাইম টাইম 18 ৰ সৈতে মই জয়ন্ত মাধৱ গোস্বামী। বিজেপি গাদীচ্যুত কৰাৰ জল্পনা কল্পনা অব্যাহত বিৰোধীৰ। তাৰে কৌশল ৰচিবলৈ মঙলবাৰে সোণাপুৰৰ ৰিজৰ্টত মিলিত হল বিৰোধী ঐক্য মঞ্চৰ 5 দলৰ মুৰব্বী। ইয়াৰ পাছতে পুনৰ বুধবাৰে গুৱাহাটীত সম্পন্ন হয় বিৰোধীৰ আঞ্চলিক দলৰ বৈঠক। এই বৈঠকত বিজেপিক উৎখাত কৰাৰ পণ ললে বিৰোধী ঐক্যই। আকৌ তৎপর বিরোধী ঐক্য মঞ্চ, বিজেপিক গাদীচ্যুত করার বাবে বিরোধী দলে অব্যাহত রাখিছে জল্পনা কল্পনা। মঙ্গলবারে সোনাপুরত বিরোধী ঐক্য মঞ্চর 5টা দলের মুরব্বীর বৈঠক অনুষ্ঠিত হওয়ার পিছত পুনের বুধবারে গুয়াহাটীত সম্পন্ন হল বিরোধীর আঞ্চলিক দলের বৈঠক। জাতীয় দল অসমৰ সভাপতি তথা সাংসদ অজিত কুমার ভূঁইয়ার পৃষ্ঠপোষকতাত অনুষ্ঠিত হওয়া বৈঠকত অংশ ললে চারিটাকৈ দল, ক্রমে অজাপ, জাতীয় দল অসম, রাইজর দল আর APHLC-র মুরব্বী, ক্রমে লুইনজ্যোতি গগৈ, অজিত কুমার ভূঁইয়া, অখিল গগৈ আর জে আই কাঠারে। বৈঠকের পিছতে সাংসদ অজিত কুমার ভূঁইয়ার দাবি 2026-ত পতন হব বিজেপি সরকারের। আপনাদের দেখব যে খিলঞ্জিয়া মানুষ, থলুয়া মানুষে বিজেপির বিরুদ্ধে ভোটদান করেছে। বিজেপিয়ে ভবার দরে একো নহব, এটু মই স্পষ্ট করে দিছো। আর 24-ৰ পিছত এই আঞ্চলিক দলবিলাক শক্তিশালী হওয়ার প্রচেষ্টা আরম্ভ হয়েছে ইতিমধ্যে আর হব। বুকোসাত উঠি আঞ্চলিকতাবাদ জিয়াই থাকাটো প্রকৃত জাতীয় সকলে বিচার নাই। কংগ্রেস সহ আমি আটাইবোৰ দলে 2026-ত বিজেপির বিরুদ্ধে ঐক্যবদ্ধভাবে যুঁজ দিম বলে মন্তব্য রাইজর দলের সভাপতি তথা বিধায়ক অখিল গগৈর। 26-লৈকে আমি বিরোধী ঐক্য মঞ্চটো একেলগতে থাকি। সেই আঞ্চলিক রাজনৈতিক দলবিলাকে এটা সিদ্ধান্ত লৈছো, আমি আজির দিন সিদ্ধান্ত হয়ে গেছে যে আমি 26 নহয়, গোটে মানে যিমান দূর পাৰো, যিমান দিন পর্যন্ত পাৰো, আমি সকলোৱে আঞ্চলিক শক্তিবিলাকৰ এখন ইউনাইটেড প্ল্যাটফর্ম করি। আর কংগ্রেসের ডেফিনেটলি আমি থাকিম, 26-লৈকে নিশ্চয় থাকিম, কিন্তু একটা সময়তে আমি আঞ্চলিক শক্তিবিলাকৰ এটা ইউনাইটেড ফোর্স করি, ইউনাইটেড মঞ্চ এখন করিম, এটা আমব্রেলা আমার হব। বিজেপিক উৎখাতৰ স্বার্থত আমি একগোট হৈছো বুলি মন্তব্য অজাপৰ মুৰব্বী লুৰিণজ্যোতি গগৈৰ। লুৰিণজ্যোতি গগৈৰ মতে বিৰোধী ঐক্য এইবাৰ 60% সফল হৈছে, আগন্তুক সময়ত সম্পূৰ্ণৰূপে সফল হ'ব। কোঅৰ্ডিনেটেড এফৰ্ট বুলি যিটো কয়, ঐক্যবদ্ধ যিটো আমাৰ সংগ্ৰামী যাত্ৰা বা ৰাজনৈতিক সংগ্ৰামী যাত্ৰা, ইয়াত আমি 100% সফল হোৱা নাই, কিন্তু চেষ্টাটো আমি কৰিছোঁ। আপোনালোকে এইটো স্বীকাৰ কৰিব লাগিব, অসমৰ ৰাইজেও স্বীকাৰ কৰিবলৈ আমি চেষ্টা কৰিছিলোঁ, নহ'ল কিবা কিবি কথাত, কিন্তু আমাৰ চেষ্টা পৰৱৰ্তী দিনসমূহতো অব্যাহত থাকিব। এইটো ডেমক্ৰেচি, সকলো কথা আলোচনা হ'ব, আলোচনাৰ মাজেৰে সিদ্ধান্ত হ'ব, কেতিয়াবা অলপ চলপ দশমিকত উত্তৰ ওলাব, কেতিয়াবা 20% 15% কাম সম্পূৰ্ণ হৈ নুঠিব, কিন্তু আমি আমাৰ ফালৰ পৰা অন্তকৰণেৰে জাতিটোৰ স্বাৰ্থত সকলো ধৰণৰ প্ৰচেষ্টা অব্যাহত থাকিব। এইটো এটা আমাৰ জাতিটোৰ প্ৰতি জাতীয় প্ৰতিশ্ৰুতি। লোকসভা নিৰ্বাচনৰ ফলাফলক লৈও এতিয়া প্ৰতিটো বিৰোধী দলৰ নেতাই দেখুৱাইছে অগাধ আত্মবিশ্বাস। পিছে 4 জুনেহে কব কাৰ কি ভৱিষ্যত। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট। ভাৰতত হত্যা কৰা হৈছে বাংলাদেশৰ এজন সাংসদক। চিকিৎসাৰ বাবে ভাৰতলৈ আহিছিল সাংসদ আনোৱাৰুল আজিম, আৰু কলকাতাৰ ফ্লেটত উদ্ধাৰ কৰা হৈছে ক্ষত বিক্ষত মৃতদেহ। কেইবা টুকুৰা কৰা হৈছে মৃতদেহৰ, আনকি বৰ ভয়ংকৰ অৱস্থাত মৃতদেহ উদ্ধাৰ কৰা হৈছে সাংসদ আজিমৰ মৃতদেহ। উদ্ধাৰ কৰাৰ পিছতে এতিয়া তদন্ত আৰম্ভ হৈছে, আৰু কলকাতা আৰক্ষীয়ে উদ্ধাৰ কৰিলে আনোৱাৰুলৰ খণ্ডিত দেহ। বাংলাদেশ আৱামী লীগৰ নেতা আছিল আনোৱাৰুল, আৰু আনোৱাৰুল আজিম আছিল দেশখনৰ 3বাৰৰ সাংসদ। পৰিকল্পিতভাৱে সাংসদগৰাকীক হত্যা কৰাৰ সন্দেহ কৰা হৈছে। এই ঘটনাটোক লৈ অৱশ্যে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ভাৰতত যিহেতু হত্যা কৰা হৈছে চুবুৰীয়া দেশ এখনৰ সাংসদ এগৰাকীক, ভাৰতত কোনে হত্যা কৰিলে, আৰু এই ঘটনাটোক লৈ এফালে বাংলাদেশে তদন্ত ঘোষণা কৰিছে, তদন্ত আৰম্ভ কৰিছে, গভীৰতালৈ গৈছে। বাংলাদেশৰ সাংসদ এজন চিকিৎসাৰ বাবে ভাৰতলৈ আহি কলকাতাত থাকি কলকাতাত তেওঁৰ ফ্লেটটোত থকাৰ অৱস্থাতে সাংসদ আনোৱাৰুল আজিমৰ মৃত্যু ঘটিছে, তেওঁ হত্যা কৰা হৈছে, খণ্ড বিখণ্ড মৃতদেহ উদ্ধাৰ কৰা হৈছে। আৰু প্ৰাইম টাইম 18-ত জনাইছো এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ। দিল্লীৰ নৰ্থ ব্লকত বোমাতংক, নৰ্থ ব্লকৰ আৰক্ষীৰ কণ্ট্ৰল ৰুমত ইমেইল যোগে আহিছে ভাবুকি, ইমেইল পোৱা মাত্ৰকে তৎপৰ হৈছে আৰক্ষী চোৰাংচোৱা।
বোমার সন্ধানত আরক্ষী নিরাপত্তারক্ষীর অভিযান, ঘটনাস্থলীত উপস্থিত দুখনক অগ্নি নির্বাপক বাহিনীর বাহন, দিল্লির নর্থ ব্লকতে আছে গৃহমন্ত্রী আর বিত্তমন্ত্রীর কার্যালয়, বোমাতঙ্কর সাময়িকভাবে স্তব্ধ হয়ে পড়েছে নর্থ ব্লকের কাম কাজ। পুনের জানাইছো বিগ ব্রেকিং নিউজ, দিল্লির নর্থ ব্লকত বোমাতঙ্ক, নর্থ ব্লকের আরক্ষীর কন্ট্রোল রুমত ইমেইল যোগে আহিছে ভাবুকি। উল্লেখযোগ্য যে আজির কিছুদিন পূর্বে দিল্লির প্রায় শতাধিক বিদ্যালয় আহিছিল এই ভাবুকি। ইমেইল যোগে কোনো দুষ্টচক্রই ভাবুকি দিছিল বোমারে উড়াই দিয়া হব দিল্লির প্রায় শতাধিক বিদ্যালয়, আর তার পিছতে এক হাহাকার অবস্থার সৃষ্টি হয়েছিল প্রতিখন বিদ্যালয়ত। একদরে আজি পুনের আহিছে এটা ইমেইল ভরা, ভাবুকি ভরা এটা ইমেইল। ইমেইল পাওয়া মাত্রকে তৎপর হয়েছে আরক্ষী আর চোরাংচোয়া। বোমার সন্ধানত আরক্ষী আর নিরাপত্তারক্ষীর অভিযান ইতিমধ্যেই আরম্ভ হয়েছে। ঘটনাস্থলীত উপস্থিত হয়েছে অগ্নি নির্বাপক বাহিনীর বাহন, দিল্লির নর্থ ব্লকতে আছে গৃহমন্ত্রী আর বিত্তমন্ত্রীর কার্যালয়, আর বোমাতঙ্কর বর্তমান সাময়িকভাবে স্তব্ধ হয়ে পড়েছে নর্থ ব্লকের কাম কাজ। আপুনি বাৰু কিমান টকাত ক্ৰয় কৰে এখন ফুলাম গামোচা? 100, 200, 500 অথবা 700 টকা? কিন্তু এই গোটেই ঘটনাখিনিত আচলতে মঙলদৈ 2,05,000 টকাত নিলাম যোগে বিক্ৰী হৈছে এখন ফুলাম গামোচা। অবিশ্বাস্য যেন লাগিলেও এয়াই কিন্তু সত্য। এখন গামোচাৰ দাম 2,00,000 টকা, নিলামত 2,05,000 টকাত বিক্ৰী হ'ল এখন ফুলাম গামোচা। মঙলদৈ ডাহিত ফুলাম গামোচা এখনৰ দৰ উঠিল 2,05,000 টকালৈ। আচৰিত যেন লাগিলেও মঙলদৈত নিলামত বিক্ৰী হ'ল থলুৱা শিপিনীৰ দ্বাৰা তৈয়াৰ কৰা এখনি ফুলাম গামোচা। দৰঙৰ ডাহি অৰ্জুনতল শ্ৰী বিষ্ণু মন্দিৰত চলিছিল এখন বিশেষ গামোচাৰ নিলাম পৰ্ব। দেৱবস্ত্ৰ হিচাপে নামাংকৃত এই বিশেষ ফুলাম গামোচাখন নিলামত কিনি লয় মঙলদৈ টেঙাবাৰীৰ ৰাকেশ শৰ্মাই। মাতৃ প্ৰয়াত মীনুদেৱীৰ নামত অবিশ্বাস্য দৰত শৰ্মাই নিলামযোগে ক্ৰয় কৰি উৎসাহিত হৈ পৰে। এই গামোচাখনি পুৰোহিতে বিভিন্ন ধৰণৰ মন্ত্ৰপাঠ কৰি তাতে ব্যৱহাৰ কৰে আৰু দেৱবস্ত্ৰৰূপে এখন পৰিণত হয়, আৰু সেই দেৱবস্ত্ৰখন পাবৰ কাৰণে বিভিন্ন অঞ্চলৰ মানুহ আহি হেতা ওপৰা লাগে, যাতে সেই বস্ত্ৰখন ঘৰত নি কিনে মানে পৰিয়ালৰ মংগল সাধন হয় বুলি এটা লোকবিশ্বাস আছে। সেইটো কাৰণে আজি 2010-11 চনৰ পৰা বস্ত্ৰখন পাবৰ কাৰণে ডাকৰ ব্যৱস্থা কৰা হৈছে, আৰু সেই ডাকৰ যিটো মূল্য, সেই মূল্যটোৰে মন্দিৰ নিৰ্মাণত ব্যৱহাৰ কৰা হয়। গতিকে এইবছৰ মই সেই বস্ত্ৰখনি সৰ্বোচ্চ ডাক মাৰি 2,05,000 টকাত পাবৰ কাৰণে সক্ষম হৈছোঁ। লক্ষণীয় যে দাহি অৰ্জুনতল বিষ্ণু মন্দিৰৰ জেঠমহীয়া বিষ্ণু হোমত প্ৰতি বছৰে দেৱব্ৰষ্ট নিলামত অনুষ্ঠিত কৰি আহিছে। প্ৰকৃততে এখন ফুলাম গামোচা অধিবাসৰ দিনাৰে পৰা মন্দিৰত বিশেষ পূজা অৰ্চনাৰে থাপনাত থাপি দেৱবস্ত্ৰ হিচাপে ৰাইজৰ মাজত দ্বিতীয় দিনা নিলামত এৰি দিয়া হয়। এই বিশেষ গামোচাখনে মন্দিৰত পূজাৰ পাছত বিশেষ গুণ অৰ্জন কৰা বুলি স্থানীয় ৰাইজে বিশ্বাস কৰে আৰু নিলামত ক্ৰয় কৰিবলৈ হেতা ওপৰা লগায়। মংগলদৈৰ পৰা নৱজ্যোতি মহন্ত, ৰিপৰ্ট নিউজ 18 অসম, নৰ্থ ইষ্ট। প্ৰাইম টাইম 18ত জনাব বিচাৰিছো উত্তৰ পূবৰ বেংকিং খণ্ডৰ এটা বিগ ব্ৰেকিং নিউজ। নর্থ ইস্ট স্মল ফাইন্যান্স ব্যাঙ্ক সম্ভালিব বেঙ্গালুরুর প্রতিষ্ঠানে, বেঙ্গালুরু স্পাইস ফিনটেকে সম্ভালিব এই ব্যাঙ্কটো। ইতিমধ্যে দুইপক্ষের মাজত সম্পন্ন হয়েছে বুঝাবুঝির চুক্তি। ব্যাঙ্কটোর বোর্ড অব ডাইরেক্টরেটর স্পাইস ফিনটেকর প্রতিনিধি, শীঘ্রেই দুইপক্ষে আনুষ্ঠানিকভাবে করব ঘোষণা। এই কথা স্পাইস ফিনটেকে দায়িত্ব ললেও একেই থাকিব ব্যাঙ্কটোর নাম, নর্থ ইস্ট স্মল ফাইন্যান্স ব্যাঙ্কর নামতে চলি থাকিব ব্যাঙ্কিং। একেদরে ব্যবসায়িক দিকত বিপদত আছে অসম গ্রামীণ বিকাশ ব্যাঙ্ক, সরকারের সহায়ত সম্প্রতি চলি আছে অসম গ্রামীণ বিকাশ ব্যাঙ্ক, বিপর্যস্ত হয়ে পড়েছে উজ্জীবন ফাইন্যান্স, বিপদত থকা বন্ধন ব্যাঙ্কত শেহতীয়াকৈ হয়েছে কিছু ধনের বিনিয়োগ। আর এই মুহূর্তে আমি নিউজ রুমলে যাব, আমার জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকার সঙ্গে আমি সংযুক্ত হয়েছো। বিজু, নর্থ ইস্ট স্মল ফাইন্যান্স ব্যাঙ্ক সম্ভালিব বেঙ্গালুরু প্রতিষ্ঠানে, কিহর ভিত্তিত এনেকা ধরনের একটা সিদ্ধান্ত গ্রহণ করবল হল সবিস্তারে আপনার পর আমি জানি বিচার।
হয়, উত্তৰ পূব ভাৰতৰ বেংকিং খণ্ডৰ বাবে এটা ডাঙৰ খবৰ যে উত্তৰ পূব ভাৰতৰ অন্যতম এটা বেংকেই হ'ল নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংক। আৰু এই স্মল ফাইনেন্স বেংকটো যি বিপদ বিঘিনীৰ মাজেৰে অতিক্ৰম আগবাঢ়ি গৈছিল, সেই তেনে সময়ছোৱাতে দেখা গৈছে যে বেংগালুৰু এটা প্ৰতিষ্ঠান তেওঁলোকে এই নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকৰ সৈতে বুজাবুজি চুক্তি স্বাক্ষৰ কৰিছে। আনুষ্ঠানিকভাৱে তেওঁলোকে কাৰ্যখিনি কামখিনি আৰম্ভ কৰিব 15 দিনৰ ভিতৰত। আৰু এই কথাটো ইতিমধ্যে জনাইছোঁ যে তেওঁলোকে নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকৰ সৈতে বুজাবুজি হৈছে যদিও বেংকটো তেওঁলোকে চম্ভালিব, কিন্তু বেংকটোৰ নাম তেওঁলোকে সলনি নকৰে। সেই নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংক নামেৰেই তেওঁলোকে বেংকিং ছেক্টৰত কামখিনি আগবঢ়াই লৈ যাব বুলি আমাৰ হাতত তথ্য আহিছে। আৰু সৰু সৰু যিসমূহ বেংকিং ছেক্টৰ আছে নৰ্থ ইষ্টত, তাৰ ভিতৰত এই নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকে বিশেষ অৰিহণা যোগাই আহিছিল। তেওঁলোকে বিপদ বিঘিনীৰ মাজেৰে আগবাঢ়ি যোৱাৰ সময়তে এতিয়া বেংগালুৰু স্পাইচ ফিনটেক নামৰ প্ৰতিষ্ঠানটোৱে তেওঁলোকে বুজাবুজি চুক্তিত স্বাক্ষৰ কৰিছে আৰু তেওঁলোকে এই বেংকটোৰ নাম সলনি নকৰাকৈ বেংকিং ছেক্টৰখিনিত সমগ্ৰ দেশত চলাই নিয়াৰ বাবে কাম কৰিব বুলি সদৰি কৰা হৈছে। আৰু 15 দিনৰ ভিতৰত এই বিষয়ক লৈ পেলাই আনুষ্ঠানিকভাৱে ঘোষণা কৰাৰ সম্ভাৱনা আছে। আৰু অসম গ্ৰামীণ বিকাশ বেংকৰ যি বিপদত আছে, তাৰ যদিও তেওঁলোকক অসম চৰকাৰৰ তৰফৰ পৰা বিনিয়োগ কৰা হৈছে, সহায় সহযোগ কৰি থকা হৈছে, এই বেংকটো চলি আছে। ঠিক একেদৰে যিকেইটা বেংক ফাইনেন্স অসমত পৰিচালিত হৈ আছে সেই সকলৰ ভিতৰতো উজ্জীৱন ফাইনেন্স বিপদত আছে, তেওঁলোকৰ অৱস্থা ইমান ঠিক নহয়, চৰম বিপৰ্যয়ত আছে। ঠিক একেদৰে বন্ধন বেংক বিপদৰ মাজত চলি আছে আৰু কিন্তু শেহতীয়াকৈ তাত বিনিয়োগ হৈছে। কিন্তু এই মুহূৰ্তৰ ডাঙৰ খবৰটোৱেই হ'ল যে উত্তৰ পূব ভাৰতৰ বেংকিং খণ্ডৰ যি অন্যতম গুৰুত্বপূৰ্ণ বেংক নৰ্থ ইষ্ট ফাইনেন্স স্মল ফাইনেন্স বেংক, সেইটোৰ সৈতে বুজাবুজি চুক্তি স্বাক্ষৰিছে বেংগালুৰুৰ প্ৰতিষ্ঠান স্পাইচ ফিনটেকৰ সৈতে। আৰু খুব কম সময়ৰ ভিতৰত, আনুষ্ঠানিকভাৱে কম দিনৰ ভিতৰত আনুষ্ঠানিকভাৱে তেওঁলোকে কথাখিনি ঘোষণা কৰিব আৰু এই নামেৰে নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকৰ নামেৰে তেওঁলোকে বেংকিং ক্ষেত্ৰত আগবঢ়াই লৈ যাব। নিশ্চয়, ধন্যবাদ বিজু কুমাৰ ডেকা, আপোনাক ধন্যবাদ জনাইছোঁ এই ক্ষেত্ৰত সবিস্তাৰে এইখিনি তথ্য আগবঢ়ালে। নাম সলনি নহয় কিন্তু ফিনটেক স্পাইচ ফিনটেকে চলাব এতিয়া এই বেংকটো কাম কাজ। এজাকহে বৰষুণ, এজাক বৰষুণে জলমগ্ন হৈ পৰা গুৱাহাটীত, কিন্তু এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হয় গুৱাহাটীবাসীয়ে। ইয়াৰ মাজতে একাংশ জলদস্যুৱে মহানগৰীৰ ভিন্ন প্ৰান্তত গঢ়ি তুলিছে পানী বিক্ৰীৰ বেপাৰ। অবৈধভাৱে বৰিং বহা একাংশ বেপাৰীয়ে পানীৰ বেহা চলোৱাৰ বাবে ক্ৰমাৎ যে নুদং হ'বলৈ ধৰিছে মহানগৰীৰ ভূগৰ্ভ। ভয়ংকৰ জলসংকটত গুৱাহাটী মহানগৰ, মহানগৰীত আবিৰ্ভাৱ ঘটা জলদস্যুৱে চলাইছে মুকলি লুটপাট। অবৈধ বৰিং বহুৱাই অস্বাভাৱিক হাৰত উদং কৰিছে মহানগৰীৰ ভূগৰ্ভ। এটুপি খোৱা পানীৰ বাবে হাহাকাৰ, অভিজাত মহানগৰবাসীৰ। এজাক বৰষুণতে জলমগ্ন হৈ পৰা গুৱাহাটী মহানগৰীত এটুপি খোৱা পানীৰ বাবে হাহাকাৰ জনতাৰ। মহানগৰত পানী বিচাৰি বিচাৰি বৰিঙেৰে ভূগৰ্ভৰ মাছ পাইছেগৈ একাংশ মহানগৰীয়া। অবাধ হাৰত ঘটা জনসংখ্যা, পানীৰ অপচয়, অট্টালিকা নিৰ্মাণকাৰীৰ প্ৰকোপত ক্ৰমাৎ হ্ৰাস পাইছে গুৱাহাটীৰ ভূগৰ্ভৰ জলস্তৰ। ইয়াৰ মাজতেই একাংশ জলদস্যুৱে চলাইছে তাণ্ডৱ। অবৈধভাৱে বৰিং বহাই একাংশ বেপাৰীয়ে পানীৰ বেহা চলোৱাৰ বাবেই এতিয়া যেন উদং হৈছে মহানগৰীৰ ভূগৰ্ভ। এই দৃশ্যলৈ লক্ষ্য কৰক, এনেদৰেই পুৱাৰ পৰা নিশালৈকে মহানগৰীৰ ৰাজপথত পৰিলক্ষিত হয় পানী কঢ়িওৱা গাড়ী। আচলতে ক'ৰ পৰা আহে আৰু ক'লৈ যায় এই গাড়ীসমূহ, ইয়াৰ উত্তৰত চাওক এই দৃশ্য। এনেদৰেই এতিয়া মহানগৰীৰ বিভিন্ন প্ৰান্তত গঢ় লৈ উঠিছে পানী বিক্ৰীৰ বেপাৰ। যেনি তেনি অবৈধভাৱে গঢ় লৈ আছে বৰিঙৰ ব্যৱসায়, য'ৰ পৰা এনেদৰেই প্ৰতিদিনে একোখন গাড়ীয়ে 15-20 ঘৰক যোগান ধৰে পানী। লগতে আছে বহু অট্টালিকা, অফিচ কাছাৰী, হোটেল ৰেস্তোৰাঁ আদি। অৰ্থাৎ এদিনত এখন গাড়ীয়ে
ভূগর্ভর পৰা কঢ়িয়াই আনে 15-20,000 লিটার পানি। ঠিক তেনেদরে এটা দিনত মহানগরীর অলিয়ে গলিয়ে পুয়ার পৰা নিশা পর্যন্ত পরিলক্ষিত হয় হাজার হাজার গাড়ি, যার ফলত ভয়ঙ্কর রূপত শুকাইছে মহানগরীর ভূগর্ভ। কিন্তু ইমানৰ পিছতো অন্তত অবৈধ বোরিংৰ ব্যৱসায় ৰোধ কৰিবলৈ তৎপৰহীন জিএমচি, বিভাগীয় মন্ত্রী, কেন্দ্রীয় ভূমি জল বোর্ড। এনেদরে পানির ব্যবসায় করে একাংশ জলদস্যুর পকেট হয়েছে গরম, আর আনফালে সাধারণ জনতার হয়েছে মরণ। অসীম দত্তর রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। মঙ্গলদৈর গরুখুঁটিত আজি তৃতীয় দিনের বাবেও অব্যাহত আছে প্রশাসনের উচ্ছেদ অভিযান। গরুখুঁটির ধলপুরের 130টা পরিয়াললৈ 3-4 দিনের ভিতরত মাটি বেদখলমুক্ত করবলৈ প্রশাসনে জারি করেছে জাননী। প্রায় 30-35 বছর ধরে বাস করে থাকা এই 130টা পরিয়ালে আলোচনার জড়িয়ে বেদখলমুক্ত করবলৈ আহ্বান জানাইছে প্রশাসনক। গরুখুঁটি ধলপুরত সামরণি পড়িল দুদিনীয়া উচ্ছেদ অভিযানের। একাংশ প্রশাসনে বলপূর্বক চলালে উচ্ছেদ কার্য, আন একাংশই স্বেচ্ছায় এরি গল বেদখল। ইয়ার মাজতে বেদখল এরিব নোখোজা হাহাকারগ্রস্ত 130টা পরিয়ালর হইতে আলোচনা বহিল প্রশাসন। সিপাঝরের গরুখুঁটিত দুদিন ধরে শান্তিপূর্ণভাবে ভেটি বজারত উচ্ছেদ চলার পাছত 1 নং ধলপুরত 130টা পরিয়ালর হইতে আলোচনাত মিলিত হল সিপাঝর চক্র বিষয়া। পর্যায়ক্রমে আমার উচ্ছেদ অভিযান চলি আছে, আমি আধা আধাকে গোটেখিনিটো এদিনত করিব পৰা না যায়, সেইকাৰণে অলপ অলপকে আমি খালি করে গৈ আছো। তেওঁলোকে নিজে মান্তি হৈছে যে তেওঁলোকে ডিসমেন্টেল করে যত নির্দিষ্ট স্থানে তেওঁলোকে স্থানান্তর হব। ইয়াতে অ্যারাউন্ড 130 ফ্যামিলিজ আছে। এই গোটেখিনি মিলাই এটা তো আমি পুরাকে কব নোৱাৰিম, 1000 বিঘাৰ ভিতর তেওঁলোকো পড়ে। উল্লেখযোগ্য যে 1 নং ধলপুরের প্রায় 250 বিঘা ভূমিত বেদখল করে আছে 130টা পরিয়ালে। 3 দিনের ভিতর বেদখল করা ভূমি মুক্ত করার আহ্বান জানালে চক্র বিষয়ায়। উচ্ছেদ প্রসেস তো বর্তমান তো আমি আরম্ভ করা নাই, তেওঁলোকে যদি নিজে আহি টোকেন লয় আমি তেওঁলোকক টোকেন দিম, শান্তিপূর্ণভাবে তেওঁলোকে যাব পারিব। আমি দিবলৈ বাধ্য হয়েছো, তার মানে আজি 3 বছর মোক উচ্ছেদ করে থাকছে, শিবিরত পড়ে আছো। সরকার আমাক দে, আমি যাবার লাগবে, উপায় নাই, যাব দিছে। এটা সরকারে কত দে, আমার জায়গাটা অল্প ভাল পাই, জায়গাটা দিলি মই যাতে আকো ঘর বান্ধি থাকবা পারো, এনেকা সুবিধা দিলে হব আমার। উল্লেখযোগ্য যে গরুখুঁটি কৃষি প্রকল্পের কারণে 1000 বিঘা ভূমি বেদখল মুক্ত করার বাবে প্রশাসনে 3 দিন ধরে উচ্ছেদ অব্যাহত রাখিছে। 1000 বিঘা ভূমিত বহি আছিল 620টা পরিয়াল। ইয়ার পূর্বে 2021 চনত প্রশাসনে সংঘাতময় পরিস্থিতির মাজত গরুখুঁটি ধলপুরত উচ্ছেদ চলাইছিল। সেই সময়ত উচ্ছেদিত পরিয়ালসমূহর মাজতে এই 6 শতাধিক পরিয়ালে পুনের দখল করে রাখিছিল গরুখুঁটি প্রকল্পর ভূমি। সিপাছৰৰ পৰা নবজ্যোতি মহন্ত, রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। রাজ্যত হুটখোরর বিরুদ্ধে আরক্ষীর অভিযানের মাজতে এবার মিছামারির বাঁহ বেড়া হুটখোরর অত্যাচারত চরমপন্থা জীবনের বাছি লোলৈ বাধ্য হল ঋণগ্রস্ত। হুটখোরর হারাহাস্তিত এজন লোকে আত্মহত্যা করার অভিযোগ তুলি অভিযুক্ত হুটখোরক ধরে আরক্ষী গতাই দিলে রাইজে। হুটখোরর হারাহাস্তির চরম পরিণাম, হুটখোরর অত্যাচারত ঋণগ্রস্ত বাছি ললে চরম পথ। শোণিতপুরের মিছামারির বাঁহবেড়াত চাঞ্চল্য, অভিযুক্ত হুটখোরর বিরুদ্ধে আরক্ষীর পরিবর্তে রাইজে চলালে অভিযান। অভিযুক্ত হুটখোরক রাইজে হাতে লুটে ধরে কটালে মিছামারি আরক্ষীক। সরকার প্রশাসনে হুটখোরর বিরুদ্ধে অভিযান অব্যাহত রখার সময়তে শোণিতপুরত ঘটিল এক মর্মান্তিক ঘটনা। হুটখোরর অত্যাচার সহিব নোৱাৰি শোণিতপুরের মিছামারির বাঁহবেড়ার উৎপল সিং রায় নামের এজন ব্যক্তিয়ে বাছি ললে আত্মহত্যার পথ। ইয়াকে লৈ বাঁহবেড়ার এই পরিয়ালটির ঘরত বিরাজ করেছে শোকাকুল পরিবেশ। আমি
বিশমাৰী আৰক্ষী থানা এলেকাৰ বাহবেৰা গাঁৱৰ নিবাসী উৎপল সিং ৰায়নামৰ লোকজনে ওৰাঙৰ নিচলমাৰীৰ হিমাংশু দত্ত নামৰ সুদখোৰৰ পৰা সুদৰ বাবদ 53,000 টকা লৈছিল। সুদে মূলে উক্ত টকা 1.53 লাখতকৈ বেছি হল। ইয়াৰে আধা ধন পৰিশোধ কৰিছিল। বাকী থকা সুদৰ ধন পৰিশোধ কৰিব নোৱাৰা বাবে বিগত 15 দিন ধৰি সুদখোৰ হিমাংশু দত্তই উৎপল সিং ৰায়ক বিভিন্ন ধৰণে হাৰাশাস্তি কৰি আহিছিল। সুদৰ ধন সুদে বোলে আদায় দিবলৈ মোবাইল যোগে ভাবুকি আদিও দিছিল। ঘটনাৰ দিশাও ফোন কৰি বিভিন্ন ধৰণে ভাবুকি দিছিল সুদখোৰ দত্তই। ইপিনে 21 মে'ত উৎপল সিং ৰায়ে সুদৰ ধন সুদে বোলে পৰিশোধ কৰিব বুলি সুদখোৰ হিমাংশু দত্তক মাতি পঠাইছিল। কিন্তু পুৱতি নিশা উৎপল সিং ৰায়ে নিজৰ ঘৰতে কৰিলে আত্মহত্যা। ঘটনা সন্দৰ্ভত বিশাবাৰী আৰক্ষীক খবৰ দিয়াত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে। ইফালে সুদৰ ধন দিবলৈ আহি ৰাইজৰ ৰোষত পৰিল সুদখোৰ হিমাংশু দত্ত। ৰাইজে হাতে লোটে কৰায়ত্ত কৰি গতালে আৰক্ষীক। বিশাবাৰীৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট, নিউজ 18, অসম ডট ইষ্ট। করিমগঞ্জৰ আৰক্ষী ছাউনীৰ ভিতৰতে নিশা তেজেৰে লুতৰি পুতৰি হৈ থকা অৱস্থাত উদ্ধাৰ এজন জোৱানক। ডিঙিত আঘাতপ্ৰাপ্ত জোৱানক লগে লগে SMCHত ভৰ্তি কৰায় যদিও চিকিৎসালয়ত যুঁজিছে মৃত্যুৰ সৈতে জোৱানজনে। কিন্তু কি পৰিস্থিতিত ডিঙিত আঘাতপ্ৰাপ্ত অৱস্থাত উদ্ধাৰ কৰা হ'ল জোৱানজনক? চাওঁ আহক এই ৰিপৰ্ট। করিমগঞ্জৰ আৰক্ষী ছাউনীৰ ভিতৰতে তেজৰ ডুঙাত লুতৰি পুতৰি জোৱান। করিমগঞ্জৰ জুনিটিলাত সংকটজনক অৱস্থাত উদ্ধাৰ আৰক্ষী জোৱানক। ডিঙিত আঘাতপ্ৰাপ্ত জোৱানে চিকিৎসালয়তে যুঁজিছে মৃত্যুৰ সৈতে। কিন্তু কেনেকৈ ঘটিল এই চাঞ্চল্যকৰ ঘটনা? মুখ নুখুলে করিমগঞ্জ আৰক্ষীয়ে। কি হৈছে ঘটনাটো? করিমগঞ্জৰ জুনিটিলাৰ আৰক্ষী ছাউনীত ডিঙিগতা অৱস্থাত অতি সংকটজনক অৱস্থাত উদ্ধাৰ হল অসম আৰক্ষীৰ এজন জোৱান। নিশা তেজেৰে লুতৰি পুতৰি হৈ থকা জগতজ্যোতি দে নামৰ জোৱানজনৰ অৱস্থা শোচনীয় দেখা পাই আন জোৱানসকলে লগে লগে SMCHত ভৰ্তি কৰায়। কিন্তু কি পৰিস্থিতিত কেনেকৈ আৰক্ষীৰ ছাউনীৰ ভিতৰতে ডিঙিত আঘাতপ্ৰাপ্ত হল জগতজ্যোতি দে, তাকে লৈ বিৰাজ কৰিছে তীব্ৰ চাঞ্চল্য। ঘটনা সন্দৰ্ভত করিমগঞ্জ আৰক্ষীৰ কৰ্মীৰ পৰা আৰম্ভ কৰি শীৰ্ষ বিষয়াসকলে এতিয়ালৈকে অৱলম্বন কৰিছে মৌনতা। উল্লেখ্য যে বৰ্তমানেও SMCHত সংকটজনক হৈ আছে জোৱানজনৰ অৱস্থা। এনে পৰিস্থিতিত ঘটনাৰ উৱাদিহ ওলোৱাটো আৰু বেছি জটিল হৈ পৰিছে। আৰক্ষীৰ সঠিক তদন্তইহে পোহৰলৈ আনিব ঘটনাৰ আঁৰৰ কাৰণ। ইফালে করিমগঞ্জ আৰক্ষীৰ ৰহস্যজনক মৌনতাও এই ঘটনাত তাৎপৰ্যপূৰ্ণ হৈ পৰিছে। করিমগঞ্জৰ পৰা গৌৰীশ নন্দীৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। দেশত এতিয়া উৎকট গৰম। উৎকট গৰমত ব্যাহত হৈ পৰিছে স্বাভাৱিক জীৱন যাত্ৰা। ৰাজস্থানত আজি 44 ডিগ্ৰী চেলচিয়াছ পালেগৈ গৰমৰ মাত্ৰাই। বিশেষকৈ বালিৰ মাজত কৰ্তব্য পালন কৰিছে সামৰিক বাহিনীৰ জোৱানে, আৰু তাৰে এটা দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ, ৰাজস্থানৰ দৃশ্য এয়া। ৰাজস্থানত গৰম কেনে এই ভিডিঅ' চালেহে হয়তো আপুনি উপলব্ধি কৰিব পাৰিছে। বালিৰ ওপৰত পাপৰ হেকিব পৰা হৈছে, পাপৰ হেকিছে বালিত এনেকৈ। চাওক এই দৃশ্য। বালি সাধাৰণতে ৰ'দ পৰাৰ লগালগ গৰম হৈ যায়, আৰু যিহেতু তাত তাপমাত্ৰা যথেষ্ট বেছি, তাত বালি ইমান পৰ্যায়ৰ গৰম হৈছে যে তাত পাপৰ হেকিব পৰা হৈছে। প্ৰেমিকে বোৰ্খা পৰিধান কৰি প্ৰেমিকাক লগ কৰিবলৈ যাওঁতেই ঘটিল প্ৰেমিকৰ বিলয়। বিলাসীপাৰাৰ চাপত গ্ৰামত এক আজব ঘটনা। প্ৰেমিকাক লগ কৰিবলৈ প্ৰেমিকে অৱলম্বন কৰিলে এক নতুন কৌশল। চিনেমাৰ দৰে অভিনৱ কৌশলেৰে প্ৰেমিকাক লগ কৰিবলৈ গৈ বিপদত পৰিল প্ৰেমিক।
এজন প্রেমিকে বোরখা পরিধান করে সাপত গ্রামত লগ করবলে গৈছিল প্রেমিকা। পিছে কপাল বেয়া আছিল প্রেমিকর, বোরখা পিন্ধা কৌশলও নাহিল কামত। বোরখাও পিন্ধিলে কিন্তু রাইজর হাতত ধরাও পড়লে প্রেমিক। রাইজে যুবকজনক আটক করে গতাই দিলে সাপত গ্রাম আরক্ষী। সম্প্রতি সমগ্র অঞ্চলটতে চর্চার বিষয় হয়ে পড়ছে এই আজব প্রেম কাহিনী। খবরধারা অব্যাহত রাখিম, সময়খিনিতে এটা বিরতির।